গুরু কৃষ্ণ গুরু দেবা মহেশ্বর গুরু সাক্ষাৎ পরম ব্রহ্মা তস্মৈ শ্রী গুরুয়ে নমঃ। মই আজি আৰম্ভ কৰিবলৈ লৈছোঁ বিশেষকৈ ধলপুৰ বালিকুঞ্জী সত্ৰত জন্মগ্ৰহণ কৰি চেদেলি ভেদেলি অসমীয়া জাতিটি ধৰ্মৰ ঢোলেৰে একতাৰে বান্ধিবলৈ যি চেষ্টা কৰিছিল মায়ামৰা সমাজৰ আদ্যাচৰ ৰূপে অভিহিত আমি সকলোৱে যাক আমি আদ্যাচৰ বুলিয়েই ভাবোঁ। মহাপুৰুষ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ বিৰচিত এটি গীতেৰে ধন্যবাদ আশীৰ্বাদ কৰিব, ভুল হ'লে ক্ষমা কৰিব। ভৈলা যে তীক্ষ্ণ
পৰকো স্থিৰমাৰি মিলে তেতি আজি বিশেষকৈ।